কাতি মাহটো আমাৰ সকলোৰে বাবে বিশেষ মহত্বপূৰ্ণ হয়, কাৰণ ভগৱান বিষ্ণুৰ আটাইতকৈ প্ৰিয় মাহ হ'ল কাতি মাহ। যদি সম্পূৰ্ণ নীতি নিয়ম মানি শ্ৰদ্ধা ভক্তিৰে এই মাহত ভগৱানৰ পূজা কৰা হয়, তেনেহ'লে সেই ব্যক্তিৰ জীৱনলৈ অপাৰ সুখ সমৃদ্ধি নামি আহে, কৰ্মত সফলতা প্ৰাপ্তি কৰিব পাৰে, কাৰণ ভগৱান বিষ্ণু আৰু মা লক্ষ্মীৰ প্ৰিয় মাহটো হ'ল কাতি মাহ। মানি অহা হৈছে যে এই কাতি মাহৰ প্ৰথম দিনটোতে ভগৱান বিষ্ণু মৰ্তলৈ নামি আহে আৰু ভক্তসকলক আশীৰ্বাদ প্ৰদান কৰে। কাতি মাহত মা তুলসীৰ পূজা কৰাৰো এটা বিশেষ মহত্ব আছে। মা তুলসী মা লক্ষ্মীৰে এটা ৰূপ হয়। কাতি মাহত তুলসী গছৰ গুৰিত চাকি জ্বলালে মা লক্ষ্মীৰ লগতে ভগৱান বিষ্ণুও সন্তুষ্ট হয় আৰু ভক্তসকলক আশীৰ্বাদ প্ৰদান কৰে। আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম সেইকেইটা ৰাখিৰ বিষয়ে, যিকেইটা ৰাখিৰ ওপৰত এই কাতি মাহত মা লক্ষ্মী আৰু ভগৱান বিষ্ণুৰ আশীৰ্বাদ থাকিব। তেনেহ'লে আহক জানি লওঁ সেই ৰাখিকেইটাৰ বিষয়ে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আছামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰেশ শৰ্মা। ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব জয় মা লক্ষ্মী। আহক এতিয়া ভিডিঅ'টোলৈ আগুৱাই যাওঁ। এই কাতি মাহত এইকেইটা ৰাশিৰ ওপৰত মা লক্ষ্মী আৰু ভগৱান বিষ্ণুৰ বিশেষ কৃপা দৃষ্টি থাকিব। বহুত বছৰৰ পৰা হৈ থকা সমস্যাবোৰ লাহে লাহে সমাধান হ'বলৈ ধৰিব। হঠাৎ ধনপ্ৰাপ্তিৰ সম্ভাৱনা দেখা যায়। এইকেইটা ৰাশিৰ ব্যক্তিসকলে সকলো কামতে তীব্ৰগতিত আগুৱাই যাব পাৰিব তথা সফলতা প্ৰাপ্তি কৰিব পাৰিব। ব্যৱসায়ীসকলে নতুন ব্যৱসায় আৰম্ভ কৰিব পাৰিব। ব্যৱসায়ত আগতকৈ উপাৰ্জন বৃদ্ধি হ'ব। উপাৰ্জনৰ নতুন নতুন দিশ মুকলি হ'ব। নিবনুৱাসকলে উপাৰ্জনৰ পথ দেখিবলৈ পাব। চাকৰি প্ৰাৰ্থীসকলে চাকৰি লাভ কৰিব পাৰে। লগতে চাকৰিয়ালসকলৰ পদোন্নতিৰ সুযোগ আহিব। যিসকল ব্যক্তিয়ে নতুন কাম হাতত ল'ম বুলি ভাবিছে তেওঁলোকৰ বাবে এইটো উপযুক্ত সময় হ'ব। সমাজত মান সন্মান বৃদ্ধি হ'ব। সন্তানৰ ফালৰ পৰাও শুভ সংবাদ লাভ কৰিব। আগতে কৰি থোৱা পৰিকল্পনাসমূহ এই মাহতে বাস্তৱ ৰূপ দিয়াৰ বাবে চেষ্টা কৰিব পাৰে। ঘৰ পৰিয়াল সুখ আনন্দৰে ভৰি পৰিব। প্ৰেমত মৰম চেনেহ বৃদ্ধি হ'ব। এই সময়খিনিত আপোনাৰ আত্মবিশ্বাস বৃদ্ধি হ'ব। এই সময়ত আপোনাক ভাগ্যও যথেষ্ট সহায় কৰিব। মাটি বাৰীৰ ক্ষেত্ৰত হৈ থকা সমস্যাবোৰ সমাধান হ'ব। এই সময়ত লোৱা সিদ্ধান্তবোৰ বহুত ভাবি চিন্তিয়ে ল'ব। যিকোনো সিদ্ধান্ত লওঁতে খৰখেদা নকৰিব। জীৱনসংগীৰ সৈতে সম্পৰ্ক মধুৰ হ'ব। এই মাহত হাতত লোৱা সকলোবোৰ কামতে সফলতা লাভ কৰিব পাৰিব। মা লক্ষ্মীয়ে আপোনাৰ মনৰ কামনা পূৰ্ণ কৰিব। আপোনাৰ জীৱনত হৈ থকা দুখ কষ্টবোৰ তথা সমস্যাবোৰ এই সময়খিনিৰ ভিতৰত সমাধান হৈ যাব। এতিয়া আহক সেই ভাগ্যৱান ৰাশিকেইটাৰ বিষয়ে জানি লওঁ। এক নম্বৰ ৰাশিটো হ'ল ধনু ৰাশি। দুই নম্বৰ ৰাশিটো হ'ল বৃষ ৰাশি। তিনি নম্বৰ ৰাশিটো হ'ল কন্যা ৰাশি। চাৰি নম্বৰ ৰাশিটো হ'ল মিথুন ৰাশি। পাঁচ নম্বৰ ৰাশিটো হ'ল তুলা ৰাশি। আৰু ছয় নম্বৰ ৰাশিটো হ'ল কৰ্কট ৰাশি। আজিৰ বাবে এইখিনিয়ে আছিল। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।